মানে কি যে টেটত মেট্রিক আর হায়ার সেকেন্ডের মার্কস তো কাউন্টিং হয়। এতিয়া এতিয়াতো এবার মার্কস সবই 95 পাব, তেতলে যোৱা বছৰৰ লড়া বিলাকে চাকৰি কোট পাব, নেক্সট বছৰৰ লড়া বিলাকে চাকৰি কোট পাব। এই ঘটনাটো এনেকে যেটো মই দেখিছো যে পেপার বা যি ধৰণে এটা টুলুঙা কৰি কৈ দিয়া আহিছে, এইটো টুলুঙা নহয়, এইটো বহুত ডাঙৰ মানৱীয় সমস্যা। এই ল'ৰা ছোৱালীবিলাকে যেতিয়া 90 পাব, 95 পাব, স্কুলত মার্কস দিব, আৰু আপোনালোকে জানে বাঘ বৰজনীয়া এইবিলাক জেগাততো 100-100 মার্কস দি দিব। এতিয়া যেতিয়া মার্কস দি দিব, আমি কন্ট্রোল কৰিব কৈছো, মার্কসটোতো পুৰা ঢালিব। যেতিয়া মার্কস দিয়ার পিছত অহাকালি যেতিয়া টেটৰ পৰীক্ষা হ'ব, টেটৰ মার্কস মেট্রিকৰ মার্কসৰ ওপৰত চাকৰি হয়। অহাকালি যিবিলাকে মেট্রিক পাছ কৰিব, সিহঁতিতো জীৱনত এই বেটছটোৰ লগত কম্পিট কৰিব নোৱাৰে। বা অলরেডি যিবিলাক ল'ৰা 40 বছৰ বয়সত আছে, 39 বছৰ বয়সত আছে, তেওঁলোকে এই বেটছটোৰ লগততো মার্কস কেতিয়াও পাব নোৱাৰে। তাৰমানে অহা 10 বছৰলৈকে অসমত চাকৰি অকল এইটো বেটছেই পাই থাকিব টেটত। গতিকে আমিতো চিন্তা, এইটো এটা মানে ইমান এটা সিরিয়াস কথা, যেটো মই আশোকো মই কৈছো যে আমি আলোচনা কৰিম, এইটো এটা সিরিয়াস সামাজিক সমস্যা, তাৰ উত্তৰ এটা উলিয়াব লাগিব। নহলে অসমত 4 লাখ চাকৰি অকল এই 4 লাখ লড়াই পাই থাকিব। আগৰ বেটছেও কেতিয়া নাপাব, পিছৰ বেটছেও কেতিয়া চাকৰি নাপাব। আমাৰ যিবিলাক ডেকা ল'ৰা আজি এমপ্লয়মেন্ট এক্সচেঞ্জৰ নাম ভৰ্তি কৰিছে, টেটত অহাবাৰ টেট দিম বুলি ভাবি আছে, কোনেও চাকৰি নাপাব, কাৰণ এওঁলোকৰ গোটেই মাৰ্কশ্বিটবিলাকত 90-95-100 মাৰ্কছ থাকিব, 100লৈকে মাৰ্কছ থাকিব। সেইকাৰণে আমি কৈছোঁ যে আমি এওঁলোকৰ কথাও চাব লাগিব, পাছ কৰি থাকি নিবনুৱা হৈ থকাসকলৰ কথা চাব লাগিব, অহাবাৰ যোনে পঢ়ি মেট্ৰিক দিব তেওঁলোকৰ কথাও চাব লাগিব। সেইকাৰণে এইটো এটা বহুত ডাঙৰ সামাজিক সমস্যা। যিধৰণে কৈ আছে পাছ কৰিব চাকৰি নাপাব, চব চাকৰি পাব, ৰেলত চাকৰি পাব, APSCত চাকৰি পাব, ইঞ্জিনিয়াৰ হ'ব পাৰিব, চব পাব, খালি টেটৰ ক্ষেত্ৰতে সমস্যা আছে। সেইকাৰণে আমি কৈছোঁ ছাবষ্টেঞ্চিয়েলি য'ত এইখন চাৰ্টিফিকেট দৰকাৰ, তেওঁলোকে কালি যদি APSC চাৰ্টিফিকেট পৰীক্ষা হয় এইখন চাৰ্টিফিকেটত পাব, কাৰণ তাত মেট্ৰিকৰ মাৰ্কছটো কাউণ্টিং নহয়। কালি যদি ক'ৰবাত ইঞ্জিনিয়াৰিং চাকৰি কৰে এইখনৰ ওপৰত পাব। অনলি পইণ্টটো আছে টেটৰ ক্ষেত্ৰত, তাত কিবা এটা উপায় উলিয়াব কাৰণে এওঁলোকে যদি কোনোবাই কৰিব বিচাৰে, কোনোবাই যদি ভাল উপায় দিব খোজে, কাৰণ মোৰ কথাটো হ'ল যে মই দায়বদ্ধ, এইটো এটাহে বেটছ, পুৰণা বেটছবিলাকৰ ল'ৰা ছোৱালীবিলাকৰ দুখবোৰ চাব নালাগিব জানো। যোৱা বছৰ মেট্ৰিক পাছ কৰা, তাৰ আগৰ বছৰ মেট্ৰিক পাছ কৰা, চবেইটো দেউতাক মাকৰ, চবেইটো ল'ৰাই চাকৰি পাম বুলি ভাবি আছে। এনেকৈ যদি এই বেটছটোৱে এই নম্বৰৰ ওপৰত যদি চাকৰি পায়, তেতিয়া অহা 10 বছৰ আৰু কোনো বেটছে টেটত সোমাব নোৱাৰে। সেইকাৰণে কথাটো নজনাকৈ বা আমিও ক'ৰবাত বুজোৱাত ভুল হোৱাৰ কাৰণে এইটো প্ৰতিক্ৰিয়া হৈছে। চাকৰি নাপাব, কিয় চাকৰি নাপাব, ইঞ্জিনিয়াৰিং 3rd গ্ৰেড 4th গ্ৰেড চব পাব, খালি এটা চাকৰিতে সমস্যা আছে যে টেটৰ ক্ষেত্ৰত আমি কি কৰিম। কাৰণ এইটো বেটছ হৈছে নপঢ়াকৈ পৰীক্ষা পাছ কৰিব, শিক্ষক লাগে আটাইতকৈ মোক মেৰিটেৰিয়া ষ্টুডেণ্ট, গতিকে এটা পৰীক্ষাতে এইটো খেলি মেলি। আৰু নহ'লে মোৰতো একো নাই, মই ক'ম যে ঠিক আছে পাওঁ, কিন্তু পুৰণা বেটছৰ ল'ৰাবিলাকেতো লগে লগে হাইকোৰ্ট যাব যে আমি কি কৰিম।